Namaskar. Ami bortoman homoy nahagoriyat uposthit asu aru ahisu puja sabole boli nahagotiale. Aru nahagoriyat nu kenoka dhoronor puja hoy ba prothom ahisu. Apnalokok gute bostu tu dekhabor karone prayas korim. Ahise gute porial logot aru bondhu porialu ahise bondhu ahise logot. Sundorbhabe sam apnalokok okoman dekhabole prayas korim. To bolokoman nahagoriyat puja khon upobhog koru kenoka dhoronor puja patise murti jana kenoka pendel kenoka gute bostu khini ami dekhabole prayas korim. To sai jok dunia ke video tu agak untuk nahagotiya durga puja bola koi thaka বিভিন্ন ধৰণৰ দোকান বজাৰ যেতিয়া পূজাত বহায় দেখি খুব মনটো ভাল লাগি যায় আৰু নাহৰগটিয়াৰ বিখেক কৰি এটা ইউনিক বস্তু দেখিলোঁ বাসন বৰ্তনৰ দোকান লাগি আছে বেলেগ পূজা মণ্ডপত এলাকে যিমান কিখন চালো পূজা মণ্ডপত মই বাসন বৰ্তন গিলাছৰ দোকান দেখা নাই মানুহৰ তাতো ভিৰ লাগিছে দেখিবলৈ পাইছে লগতে ইয়াত দেখিবলৈ পাইছে বেগ মণি পার্স বিভিন্ন ধৰণৰ এনেকুৱা বেগৰ আইটেম বিলাক ইয়াত ৰাখিছে মানুহ থেকে বৰ বিখেক বুলি ভিৰ বুলি কব নোৱাৰি কাৰণ যেতিয়া আমি আহোঁতে গাড়ী পাৰ্কিংটো একদম খুব উজুতে পালোঁ সেইটো কাৰণে বৰ এটা বিখেক ভিৰ বুলি কব নোৱাৰি তথাপিতো খোজকাঢ়ি অহা মানুহৰ সমাগম যথেষ্ট বেছি কাৰণে দেখিবলৈ পাইছে তো দেখিবলৈ পাইছে এয়া হ'ল আমাৰ চিধা চিধি আহি নাহৰগটীয়া হনুমান মন্দিৰ হনুমান মন্দিৰৰ লগতে দাঁতিতে আমাৰ দুৰ্গা পূজা মণ্ডপ আছে সব কেনেকৈ বনাইছে ওচৰৰ পৰা আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম এভাগে হ'ল নাহৰগটীয়া হনুমান মন্দিৰৰ কাষতে পতা দুৰ্গা পূজা মণ্ডপ ভাগ আপোনালোকক দেখুৱাইছোঁ ভালকৈ চব এয়া পৰিয়াল দেখিবলৈ পাইছে ওরা কেনেকুৱা নাহৰগটীয়াৰ দ্বিতীয়খন পূজা আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ আমি একচুৱেলি ঘূৰি ফুৰিছোঁ যিহেতু তাতে আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ কিন্তু যিটো ইউনিক ন এটা ইউনিকতা বা যিটো মানে ধৰি লওক পেণ্ডেলেই হওক বা ডেকৰেট হওক বা কিবা এটা ইউনিক যিটো চিন্তাধাৰা যেনেকৈ পেণ্ডেলবিলাকৰ সেই বস্তুটো মই এতিয়ালৈকে দেখা পোৱা নাই যিহেতু নাহৰগটীয়া দুখন ভাল পূজা হয় এখন দুই নম্বৰখন পূজা পেণ্ডেলটো আপোনালোকক দেখুৱাইছোঁ চাওক এটা চিম্পল এটা পেণ্ডেল বনাইছে জাষ্ট এনেকুৱা ভাবিবলৈ গ'লে আপুনি যদি চায় এটা নৰ্মেল পেণ্ডেল বনাইছে হয়নে বাৰু কিন্তু যিটো ইউনিক এটা লাগে নহয় সেই ইউনিকতাটো নাই তাৰমানে ধৰি লওক এনেকুৱা ধৰণৰ কিবা এটা মেছেজ সমাজলৈ যিটো ধৰি লওক এটা ভাল মেছেজ ওলাই যাব লাগে তেনেকুৱা ধৰণৰ মেছেজ এই পেণ্ডেলটোত নাই তো আপোনাক মই প্ৰতিটো জেগাৰ আপোনালোক সকলোকে আমি যোৱাকালি আপোনালোকক টেঙাখাটৰখন দেখালোঁ তো আজি আমি আপোনালোকক নাহৰগটীয়া দেখাইছোঁ আৰু লগতে আজি দুলীয়াজানখিনিও দেখাম আপোনালোকক আৰু ডিব্ৰুগড়তো দেখাম আপোনালোকে কমেণ্ট কৰিবচোন একচুৱেলি কোনবিলাক পেণ্ডেল বা ডেকৰেটবিলাক মানে এটা ইউনিক হয় মানুহে কি বিচাৰে প্ৰকৃততে মানুহে বিচাৰে ইউনিকতাটো নহয় জানো বাৰু তো মানুহৰ ইয়াত সমাগমো ইমান বেছি নহয় কিন্তু ভিতৰলৈ যদি আপুনি সোমাই যাওঁ পোনপ্ৰথমে এই নাহৰগটীয়াৰ আজি দ্বিতীয়খন পূজাৰ যিটো কাৰিকৰী মূৰ্তিৰ কাৰিকৰীতা মূৰ্তিৰ কাৰিকৰীটো খুব সুন্দৰ হৈছে খুব ধুনীয়াকৈ ফুটি ওলাইছে দেখিছে খুব এটা ধুনীয়া জিলিগনি এটা মানে মূৰ্তিভাগৰ যিটো মানে হ'ব লাগে মূৰ্তিভাগ দেখি সঁচাকৈ মনটো আপ্লুত হোৱা এটা মানে প্ৰক্ৰিয়া আপোনালোকে দেখিবলৈ পাইছে খুব ধুনীয়া মূৰ্তি আৰু প্ৰথমখন যিখন নাহৰগটীয়াত দেখালোঁ সেইখনৰ মূৰ্তিভাগো আপোনালোকে
চাইছে এটা সিম্পল লট বনাইছে খুব এটা মানে ধৰি লওক কম বাজেটত বনাইছে তো এটো মানে অলপ খৰচা হৈছে দেখিবলে পোৱা গৈছে আপোনালোকে ভিডিঅ' মাধ্যমেৰে হয়তো নিজে প্ৰত্যক্ষ কৰিছে তো আপোনালোকে বিবেচনা কৰিব আমি জাস্ট আপোনালোকক জাস্ট মানে প্ৰতিটো জায়গাৰ পূজাবিলাক দেখাবৰ কাৰণে প্ৰয়াস কৰিছোঁ তো এইভাগে দুখন পূজা নাহৰগুটিৰ আপোনালোকক দেখাবলৈ চেষ্টা চলালোঁ তো ভিডিঅ'টো খুব কম সময়ৰ ভিতৰত আপোনালোকৰ ওচৰত উপলব্ধ হ'ব বলক আমি নেক্সট যাওঁ দুলীয়াজানত দুলীয়াজানৰ টপ যিকেইখন পূজা আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম।